বাদুংডুপ্পা কলাক্ষেত্ৰৰ চতুৰ্দশ আন্তঃৰাষ্ট্ৰীয় নাট সমাৰোহ দেশী বিদেশী নাট্যকৰ্মীৰে ভৰি পৰিছে বাদুংডুপ্পা কলাক্ষেত্ৰ শালগছৰ তলত মুকলি মঞ্চত অনুষ্ঠিত হৈছে ইখনৰ পিছত সিখন ভিন্ন ভাষাৰ নাটক প্ৰয়াত নাট্যশিল্পী শুক্ৰাচাৰ্যৰ আভাৰ প্ৰাণ প্ৰতিষ্ঠা কৰা বাদুংডুপ্পা কলাকেন্দ্ৰত শুকুৰবাৰে আৰম্ভ হয় আন্তঃৰাষ্ট্ৰীয় নাট সমাৰোহ দেওবাৰলৈ তিনিদিনীয়াকৈ চলিব এই নাট সমাৰোহ মুঠ পাঁচখন নাটক হ'ব যোৱা 2008 চনৰ পৰা আন্ধাৰা চালত্ৰী নাট সমাৰোহ পালন কৰি আহিছোঁ পাতি আহিছোঁ ইয়াত মানে সদায় দৰ্শক ৰাইজৰ সহায় সহযোগিতা আৰু ইয়াত ছাপোৰ্ট কৰি আহিছে আমি বাদুংডুপ্পা পৰিয়ালে সদায় কৃতজ্ঞ প্ৰয়াত শুক্ৰাচাৰ্যৰ আভাৰ পৰিচালনাত ৰাভা ভাষাৰ নাট মাদায়া মুচিৰে উন্মোচন হয় নাট সমাৰোহখনি বিয়লি প্ৰদৰ্শন হয় বঙালী ভাষাৰ নাট সৃজন হবে কবে বিদ্যুৎজিৎ চক্ৰৱৰ্তীয়ে পৰিচালনা কৰা নাটখন মঞ্চস্থ কৰে কলাভূমি আগৰতলা নাট্যদলে পশ্চিমবংগ ত্ৰিপুৰা ভূপালৰ নাট্যদলৰ লগতে এই আন্তঃৰাষ্ট্ৰীয় নাট সমাৰোহত ভাগ লৈছে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ কেইবাটাও নাট্যদলে সমান্তৰালকৈ বাদুংডুপ্পাৰ নাট্য সমাৰোহত ভৰি পৰিছে চুবুৰীয়া দেশ বাংলাদেশৰ লগতে দেশৰ তথা ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ বিশিষ্ট অভিনেতা পৰিচালক শিল্পী কলাকুশলী দৰ্শকৰ বাবে বাহিৰে নিৰ্মিত গেলাৰীত বহি শ দৰ্শকে একেলগে উপভোগ কৰিছে নাটক প্ৰতি বছৰে আচলতে আমি এই তিনিটা দিনৰ কাৰণে বাট চাই থাকোঁ অৱশ্যে যদিও এই তিনিটা দিনৰ প্ৰস্তুতি তাৰ পিছফালে আছে বছৰজোৰা এক মানে কি ক'ম এক দীঘলীয়া প্ৰস্তুতি বাহ্যিকতা নাই খুব ছিম্পলিফাই ৱেত মানে তেওঁলোকে নাটকবিলাক কৰে আৰু কোনো মাইক্ৰফোন নাথাকে বা এক্সট্ৰা লাইট নাথাকে যেনেকুৱা পৰিৱেশ সেই পৰিৱেশৰ ওপৰতে নাটক এইবাৰ আহি দেখিলোঁ একদম চাবলগীয়া আৰু তাৰপিছত আমি পিছলে আমাৰ ল'ৰা ছোৱালীকো লৈ আহিম সিহঁতি চাব লগা তাৰমানে কৃত্ৰিমতাক পৰিহাৰ কৰি প্ৰাকৃতিক পৰিৱেশৰ মাজত শালনিবাৰীৰ মাজত মুকলি মঞ্চত অনুষ্ঠিত নাট সমাৰোহত ব্যৱহাৰ হোৱা নাই কোনো বৈদ্যুতিক লাইট বাদুংডুপ্পা কলাকেন্দ্ৰৰ পৰা ৰিংকু দাস ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট